নমস্কাৰ প্ৰিয় দৰ্শক, মই ৰূপমজ্যোতি কলিতাই আপোনালোক সকলোকে উপাসনাৰ অসম যাত্ৰাৰ আজিৰ খণ্ডটোলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমি উপস্থিত আছোঁ শান্তিপুৰত আৰু আমাৰ মাজত উপস্থিত আছে শান্তিপুৰ মহিলা সংঘৰ নামতি দল। আহকচোন আমি পোনপ্ৰথমে উপভোগ কৰি লওঁ তেওঁলোকৰ এটি সুন্দৰ অনুষ্ঠান। কৃষ্ণ শংকৰ গুৰু হৰি Lord.
প্রিয় দর্শক উপাসনার অসম যাত্রাত ভক্তির খরাই ধারা অব্যাহত থাকি এখিনিতে লব লাগবে চমু বাণিজ্যিক বিরতি চাই থাকিব উপাসনা।
বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ উপাসনাৰ অসম যাত্ৰা আজিৰ খণ্ডটোলৈ। মই বাইদেউ আপোনাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনালোকৰ দলটোত মুঠ কিমানগৰাকী সদস্য আছে? 15 গৰাকী। আপোনালোকে নাম পৰিৱেশন কৰিবলৈ বিভিন্ন ঠাইলৈ যায়নে? যাওঁ, বিভিন্ন ঠাইলৈ যাওঁ, বিভিন্ন ঠাইৰ পৰা পুৰস্কাৰো আনিছোঁ, এইটো নামতে পুৰস্কাৰ আনিছোঁ। আৰু আমিও আমাৰ নামঘৰত পাতোঁ, প্ৰতি বছৰে পাতোঁ, বিভিন্ন সৰু অসমৰ ভিত্তিত। গতিকে প্ৰতি বছৰে পাতি প্ৰতি বছৰে আমি প্ৰায় প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ, পঞ্চম, ষষ্ঠ, ছটাকে পুৰস্কাৰ শ্ৰেষ্ঠ তেনেকৈ পুৰস্কাৰ দিওঁ। বৰ্তমান সমাজখনত নামৰ প্ৰয়োজনীয়তা কিমান আছে বুলি আপুনি ভাবে? নামৰ প্ৰয়োজনীয়তা বহুতেই আছে, বহুতেই আছে। প্ৰথম কথা হৈছে নামে নামে আছে। নাম বুলি কওঁতেই মই এতিয়া নাম এটা গাইছোঁ, সেইটোৱে নামেই নাম কিছুমানৰ মতে, কিছুমানৰ মতে ভিতৰত সোমাই গৈ যিটো আধ্যাত্মিক তত্ত্বৰে গায় সেইটো এটা নাম। সেইবিলাকলৈ আমি যাব পৰা হোৱা নাই, গতিকে নামটো বহু প্ৰয়োজন। নামে অন্তৰ শুদ্ধ কৰে, দেহাও শুচি কৰে, গতিকে নামটো বহুত প্ৰয়োজন। আমাৰ এই নামঘৰৰ 100 বছৰ হৈছে, 2 বছৰ 3 বছৰ হ'ল, 100 বছৰ পাৰ কৰিছে এই নামঘৰে। এই নামঘৰৰ ঐতিহ্য আছে বহুত। মই মোৰ ফালৰ পৰা কৈছোঁ, কিবা যদি মানসিক আঘাত বা চিন্তা যিকোনো ধৰণৰ হৈ পেলাই যে ইয়াত আহি সদাগতে চাকি কৰি শৰাই এখন দি সেৱা কৰে, মনোকামনা পূৰ্ণ হয়। ৰং চেনেলৰ উপাসনাৰ অসম যাত্ৰাৰ অংশীদাৰ হ'বলৈ পাই আপুনি কি ক'ব বিচাৰিব? বহুত সুখী, ধন্যবাদ জনাইছোঁ সকলোকে ৰং চেনেলত, বহুত সুখী। বৰ্তমান যুৱ সমাজত নামৰ প্ৰচলন হোৱাটো কিমান আৰু দৰকাৰী বুলি আপুনি ভাবে? এইটোতো বহুতেই দৰকাৰী। যুৱ প্ৰজন্ম ওলাই আহিলেহে গুৰু দুজনাৰ মান ৰাখিবলৈ ওলাই আহিব লাগিব। আজি আমি বয়সীয়াল মানুহ আইসকলে গাই থাকিলে নহ'ব, নতুন প্ৰজন্ম ওলাই আহিব লাগিব, তেওঁলোকে গুৰু দুজনাৰ আদৰ্শৰে আগবাঢ়ি যাব লাগিব। উপাসনাৰ অসম যাত্ৰাৰ এই খণ্ডটো অব্যাহত থাকিব, এইখিনিতে ল'ব লাগিব খন্তেক বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত আমি আহিছোঁ, চাই থাকিব উপাসনা। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ উপাসনাৰ অসম যাত্ৰাৰ আজিৰ খণ্ডটোলৈ। প্ৰিয় দৰ্শক, আহকচোন আমি আকৌ শুনি লওঁ আন এটি সুন্দৰ দিহানাম।
উপাসনাৰ অসম যাত্ৰাৰ এতিয়া সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছত আমি পুনৰ আহি আছোঁ, চাই থাকিব উপাসনা। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ উপাসনাৰ অসম যাত্ৰা আজিৰ খণ্ডটোলৈ। প্ৰিয় দৰ্শক, আহকচোন আমি আকৌ শুনি লওঁ আন এটি সুন্দৰ দিহানাম। কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 দূৰৰ পৰা শুনিলো মিয়ামা ধুৰি নাম ঘৰত সোমাই পালো নাটহীৰে ভাগবতত কৰিলো প্ৰণাম নি
প্ৰিয় দৰ্শক উপাসনাৰ অসম যাত্ৰাত এতিয়া সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছত আমি পুনৰ আহি আছোঁ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ উপাসনাৰ অসম যাত্ৰাৰ আজিৰ খণ্ডটোলৈ প্ৰিয় দৰ্শক আহি আহি আমি অনুষ্ঠানৰ শেষ পৰ্যায়ত উপনীত হৈছোঁহি আৰু আমি অনুষ্ঠান আজি শেষ কৰিব বিচাৰিছোঁ এটি মহাপুৰুষীয়া ঘোষাৰে Oh.